বনৌষধি চিকিৎসা সেৱাক ধৰি ৰখাৰ চেষ্টা কৰি নীৰৱে বনৌষধিৰ চিকিৎসা চলাই আহিছে জোনাইৰ এজন লোকে। জোনাইৰ কেমিজালেম পঞ্চায়তৰ অন্তৰ্গত ওপৰ চিৰুঙ্গাৰ মন্তুৰা পেগুৱে বহু বছৰ পূৰ্বৰ পৰাই বিভিন্ন ৰোগত আক্ৰান্ত লোকক বন ঔষধৰ জৰিয়তে চিকিৎসা কৰি খ খ লোক সুস্থ হৈ পৰাত বিভিন্ন সংগঠন তথা অসম চৰকাৰৰ পৰা বঁটা প্ৰদান কৰা হৈছে বুলি জানিবলৈ দিয়ে। জোনাইৰ অতি পিছপৰা ওপৰ চিৰুঙ্গাৰ মন্তুৰা পেগুৰ বন ঔষধসমূহ অসম চৰকাৰে নিৰীক্ষণ কৰি ব্যৱহাৰ কৰিব পাৰিব বুলিও স্বীকৃতি দিয়া হৈছে বুলি জানিব পৰা গৈছে। বিশেষকৈ মানুহৰ হাড় ভঙা, কেঞ্চাৰ, চাইনাছ আদি বিভিন্ন ৰোগ বন ঔষধেৰে চিকিৎসা কৰে মন্তুৰা পেগুৱে। ইফালে বন ঔষধসমূহ ক্ৰমে পাবলৈ নোহোৱা হৈ পৰাত মন্তুৰা পেগুৱে তেওঁৰ নিজা বাৰীতে ৰুই সংৰক্ষণৰ ব্যৱস্থা কৰা বুলি জানিবলৈ দিয়ে। উল্লেখ্য যে যোৱা বৰ্ষৰ আগষ্ট মাহত হায়দৰাবাদ ইণ্টাৰনেশ্যনেল একৰিডিটেশ্যন অৰ্গেনাইজেশ্যনৰ তত্বাৱধানত আৰু হলিষ্টিক মেডিচিন ৰিচাৰ্চ ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত কৰা পৰম্পৰা চিকিৎসা গৱেষণা অনুষ্ঠানত বিভিন্ন ৰাজ্যৰ লগতে অসমৰ পৰাও অংশগ্ৰহণ কৰা জোনাইৰ ওপৰ চিৰুঙ্গাৰ মন্তুৰা পেগুকো প্ৰদান কৰা হয় ইণ্টাৰনেশ্যনেল অফ ট্ৰেডিশ্যনেল হিলাৰ 2021ৰ এইডাল হল হেৰি লতা সঞ্জীৱনী। এইটো হাত ভৰি ভঙা, এইটো হ'ল ডিমৰাজ। হয়, কিহৰ কাৰণে ডিমৰাজটো হ'ল মানে কেঞ্চাৰৰ কাৰণে। মোৰ নাম শ্ৰী মতুৰা পেগু। গাঁওখন হ'ল জেলম চিৰুং। প্ৰায় 20 বছৰ বেছি হৈছে নেকি, 20 বছৰ 2000 চনৰ পাছৰ পৰা মই শিকি আছোঁ। মই চিকিৎসাটো মোৰ হাত ভৰি ভঙা, মই বিশেষকৈ মোৰ হাত ভৰি ভঙাটো এক্সিডেণ্ট আৰু খুন্দা খুন্দলি কাৰোবাৰ হয় যদি তেতিয়া হয় এইবিলাকো কৰোঁ। তাৰে মাজতে হেৰিও কৰোঁ, কেঞ্চাৰ কিছুমান কৰোঁ, কিন্তু সময় নাপাওঁ। কেঞ্চাৰ বিশেষকৈ বহুত টান আছে আৰু সময় লাগে, কেঞ্চাৰৰ কাৰণে বহুত ঔষধি লাগে। কিন্তু হাড় ভঙা, হাত ভৰি ভঙা একদম একেবাৰে ভাঙি যাওঁ। মাত্ৰ মই কৈছোঁ মেডিকেলত গৈ মানে হেৰিত এক্সৰে ফটোটো মোক লাগে। এক্সৰে ফটো নহ'লে মানে মিলাবলৈ অলপ অসুবিধা হয়, এক্সৰে ফটো চাই মই মিলাই বান্ধো। ৰোগী হৈছে প্ৰায় 500মান বেছি হৈছে নেকি, কিন্তু মোৰ ৰেকৰ্ড কৰা নাই। আগতে বহুতো কৰিলোঁ কিন্তু ৰেকৰ্ড কৰা নাই। মই যেতিয়া মানে গুৱাহাটীত ট্ৰেইনিং দিবলৈ গ'লোঁ তেতিয়াহে মানে কৈছে যে মানে ৰেকৰ্ড কৰি ৰাখিবলৈ ক'লে। এতিয়া কিছুমান ঘৰত আছে, তাৰ পাছৰ পৰাই মই ৰেকৰ্ড কৰি আছোঁ। মই হেৰি গুৱাহাটীত গৈছোঁ, হায়দৰাবাদ গৈছোঁ, মাজুলীত গৈছোঁ আৰু যোৰহাটত গৈছোঁ। আমাৰ এই পাৱাৰ ৰিজাৰ্ভত অকণমান আছে, এইটো প্ৰায় শেষে হৈ গৈছে। এতিয়া মই মানে হেৰি পাহাৰৰ পৰা অৰুণাচলৰ পৰা কিছুমান মানে অৰুণাচল আদি মানুহবিলাকৰ পৰা যোগাযোগ কৰি কিছুমান বস্তু লৈ আনো। বাৰীত অকণমান ৰুইছোঁ, বনৌষধ মই বহুত ধৰণৰ ৰুইছোঁ, হ'লেও এতিয়া মানে প্ৰায়ভাগ মই পোৱা নাই। কিছুমান এইটো চুগাৰৰ ৰুইছোঁ আৰু হাত ভৰি ভঙাৰ ৰুইছোঁ, কটা মেলাৰ যদি কাৰোবাৰ হাত ভৰি কাটে তেতিয়া সেইটো ৰুইছোঁ, আৰু কেঞ্চাৰৰ ৰুইছোঁ, কিছুমান কেঞ্চাৰৰ আছে হায়দৰাবাদ। তাত 3-4 দিন আছিলোঁ, তাত বহুত মানে হেৰি কৰিছিলে আমি মানে হেৰি যিবিলাক বন ঔষধি যে আমি আসামৰ পৰা আমি 16জন গৈছিলোঁ। 16জনৰ ভিতৰত আমি মিচিং 2জনেই আছিলে,
দুজনের ভিতর মই এজন আর আনজন হল এই জয়কান্ত দলের গালি গাঁ আমি দুজন গেছিল বহুত ভাল আসলে বহুত শিক্ষা দিছে বেচারা আর আমাক সুদিছে কি কি জানে বলে সুদিছে আর আমি সেইবিলাক সব ভালকে আমার সার্টিফিকেট বিলাক চাই চাই মেলে আকো দুনাই ইহতেও মানে আমাক সার্টিফিকেট দিছে ভালে পাইছে ইহতে বহুত মানে কিছুমানে দেখলে মুখ দেখলে মানে আমি ভগবান আহিলে বলে মানে বহুত হেৰি করে বেচারা আমি ইমান হাত ভরি ভাঙিছিলে এটা আপনিহে জনম দিছে বলে মোক কই জানিবা মোক সুধে বেচারা ইহতে কইছে কি আপনি কিমান লয় বলে কয় ধন সম্পত্তির কারণে ধনের কারণে নাই মোর তেনে মোর মানে দাবি করার সিস্টেম নাই আপনি যি দিয়ক সেইটে তামোল পান এখন দিলেও মোর কারণে যথেষ্ট মাত্র আপনি হাত ভরি ভাঙিছে হাত ভরিখন ভালো হবো লাগে এনেকাই কই কথা।